আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ কল্যাণৰ কাৰণে আমি আৰু দুখন মিটিং কৰিছিলো আমি প্ৰত্যেক বছৰে আনন্দৰাম বৰুৱা বঁটা দিওঁ উচ্চ মাধ্যমিক পৰীক্ষাত ভাল ৰিজাল্ট কৰা ষ্টুডেণ্টসকলক আৰু হায়াৰ ছেকেণ্ডেৰী ছোৱালীসকলক ফাৰ্ষ্ট ডিভিজন পালে আৰু ষ্টাৰ পালে ল'ৰাসকলক আমি স্কুটি দিওঁ এই দুয়োখন আঁচনিৰ সুবিধা আমি যাতে ত্ৰিছ নৱেম্বৰৰ আগতে ছাত্ৰ ছাত্ৰীসকলক দিব পাৰোঁ তাৰ বাবে আজি আমি আৰু দুখন মিটিং কৰিছিলো মই ভাবোঁ যে ত্ৰিছ নৱেম্বৰৰ আগতে আমি দুইখন আঁচনিৰ সুবিধা ছাত্ৰ ছাত্ৰীসকলক দিব পাৰিম ছোৱে বহুতে কৈ আছিলা যে এ চি স্কুটি কেতিয়া দিব এ চি স্কুটি কেতিয়ালৈ দিয়াৰ সম্ভাৱনা আছে বা কোনসকলে পাব কেনেকুৱা ধৰণৰ কি হ'ব সকলোখিনি কথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈ দিলে আজি এই ভিতৰত তোমালোকে নিশ্চয় যদি চাই চাই গম পাইছা চ' কথাটো এতিয়া তোমালোকৰ সেই যি স্কুটি দিবলৈ গৈ আছে স্কুটি কেতিয়া দিব নৱেম্বৰত তেনেদৰে সেইখিনি দিব তো তাৰ আগতে যিখিনি কাম কৰিবলগা আছে তোমালোকে সেইখিনি কৰি ল'বা এতিয়া ভাল খবৰটো সেইটোৱে যে তোমালোকৰ স্কুটি এইখিনি যিহেতু বিতৰণ কৰিবা আৰু প্ৰত্যেক বছৰতে এইদৰে দিয়ে আহিছে ছাত্ৰীৰ বাবে ছাত্ৰৰ বাবে আৰু বহুতে তেনেদৰে ভাল পদক্ষেপ ওলাইছে আৰু তাৰ সমান্তৰালকৈ আনন্দৰাম বৰুৱা বঁটা আনন্দৰাম বৰুৱা বঁটা দিয়াৰ ক্ষেত্ৰতো তেনেদৰে সকলোখিনি তেনেদৰে কৈছে তো এতিয়া বিষয়টো হৈছে যে স্কুটি দিয়া নিদিয়া অৰ্থাৎ স্কুটিটো দিব বুলি ক'লেই চ' যিকোনো এটা তোমালোকে নিজ যিকোনো এটা কামত যদি সেই কৰ্ম কৰিব নি যদি কিবা এটা পোৱা তেতিয়া কি হয় এতিয়া যেন এই স্কুটিবোৰ দিব আচলতে স্কুটি দিয়াৰ উদ্দেশ্য কি বা তো সেইখিনি যদি আমি চাবলৈ যাওঁ উদ্দেশ্যটো এইটোৱে যে স্কুটিখন দিয়াৰ লগে লগে সেই বিষয়টোৰ প্ৰতি পঢ়াৰ ক্ষেত্ৰত ধাউতিটো আগবাঢ়িব বা এটা তুমি পঢ়া লাইনত ধৰি লওক তোমালোকে এতিয়া পালা সেই বস্তুটো এখন খেল জিকি পিনি যদি তুমি পুৰস্কাৰ এটা পোৱা তো তেনে ক্ষেত্ৰত কিমান এটা মনৰ সন্তোষজনৰ স্থিতি এটা উপলব্ধি হয় বা সেইখিনি তোমালোকে নিজকে কি কৰা যে হয় এইখিনি এবাৰ ভাল হৈছে আৰু এবাৰ ভালদৰে আমি আগুৱাই যাম আৰু বা আমি নিজে ভবা মতে এটা আৰু ভাল এটা ফলাফল কৰিব কৰিম বা কৰিলে আমাৰ বাবে বেছি ভাল হ'ব তো সেইধৰণে তেনেদৰে নিজৰ কি হয় পঢ়াৰ ক্ষেত্ৰত আৰু একো আগবাঢ়ি যোৱাত তেওঁলোকে মনত মানসিকভাৱে অলপমান সকাহ পায় জোৰ পায় তেওঁলোকে যে হয় আৰু ভালকৈ পঢ়িলে ভাল হ'ব বাৰু যিকোনো এতিয়া স্কুটি দিয়াক নিদিয়াক লৈ এতিয়া বহুতে কৈ আছিলে কেতিয়ালৈ দিয়াৰ সম্ভাৱনা আছে মই যিহেতু ইয়াৰ আগৰ ভিডিঅ'টো কৈছিলোঁ যে তোমালোকৰ এই স্কুটি দিয়াক লৈ পিনি পূজাৰ সময়ত প্ৰায় দিয়ে তো পূজাতকৈ কেইদিনমান অলপ দেৰি হ'ব যিহেতু অলপমান অলপ ইফাল সিফাল হয় বাৰু যিকোনো সেইখিনিয়ে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো বহুত বেছি তোমালোকে শ্বেয়াৰ কৰি দিবা যাতে তোমালোকৰ লগৰখিনিয়ে সকলোখিনি তেনেদৰে সেই স্কুটি দিয়াক নিদিয়াকৈ গতিকে গম পায় ত' ভিডিঅ'টো চাই থকাৰ বাবে বহুতে বেছি ধন্যবাদ নতুনকৈ যদি আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে আগতীয়াকৈ চাবলৈ পোৱা ত' আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা আশাৰে বাই বাই